নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা কাকলো উচ্চতম ন্যায়ালয়ে জারি নকৰিলে স্থগিতাদেশ কেন্দ্ৰক তিনি সপ্তাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশ একেলগে 237খন আবেদনৰ শুনানি সুপ্ৰিম কোৰ্টৰ আছো এজেৱাইচিপিও কৰিছিল আবেদন স্থগিতাদেশৰ আবেদন কৰিছিল এপিচিচিও হাইলাকান্দিৰ পাৰ্লাৰৰ ভিতৰত মৃতদেহ উদ্ধাৰ সূৰ্য মাৰ্কেটৰ ৰিলেক্স ইউনিসেক্স পাৰ্লাৰত এটা বাকচৰ ভিতৰত উদ্ধাৰ মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটো পাৰ্লাৰখনৰ গৰাকী উত্তম চিলৰ মঙলবাৰে পুৱা পাৰ্লাৰ খোলোতে কৰ্মচাৰীয়ে দেখে মৃতদেহটো মহানগৰী খানাপৰাত গ্ৰীণ বাছৰ খুন্দাত এজনৰ মৃত্যু মৃত লোকজনৰ নাম হিতেশ কলিতা বাছ চালকৰ ভুলৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ মঙলবাৰে পুৱাৰ ভাগতে সংঘটিত এই দুৰ্ঘটনা ইতিমধ্যে আৰক্ষী উপস্থিত হৈ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে জব্দ কৰিছে গ্ৰীণ বাছখন চলিত মাহৰ অন্তিম দেওবাৰে খোলা থাকিব কাৰ্যালয় ইষ্টাৰ শনিবাৰ আৰু গুড ফ্ৰাইডে দিনাও খোলা থাকিব কাৰ্যালয় 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেইবাবে 29-30 আৰু 31 মাৰ্চত কাৰ্যালয় খোলা ৰখাৰ নিৰ্দেশ কেন্দ্ৰীয় বিত্ত মন্ত্ৰণালয়ৰ খোদ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী বিধি উলংঘা কৰিছে বিস্ফোৰক অভিযোগ বিধায়ক ৰকিবুল হুছেইনৰ কংগ্ৰেছৰ 14জন প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে বাকী কেইজন বিজেপিলৈ লৈ যাব কৈছিল মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য নিৰ্বাচনী বিধি উলংঘা কৰা বুলি দাবী ৰকিবুল হুছেইনৰ যোৰহাটত গৌৰৱ গগৈ 3 লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীৰ কথা কোৱা উচিত বুলি কটাক্ষ চামগুৰি ভটীয়া খালিত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মঙলবাৰে দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছ ৱৰ্কিং কমিটীৰ বৈঠক অনুষ্ঠিত হয় কেইবাগৰাকীও শীৰ্ষ নেতাৰ উপস্থিতিত লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ সন্দৰ্ভত বৈঠকত আলোচনা কৰা হয় কংগ্ৰেছ দলটোৱে ইতিপূৰ্বে ইস্তাহাৰ প্ৰস্তুতৰ বাবে জ্যেষ্ঠ নেতা পি চিদাম্বৰমৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল পি চিদাম্বৰমে জনোৱা অনুসৰি সমাগত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰ হ'ব সাধাৰণ লোকৰ বাবে ইস্তাহাৰ নিৰ্বাচন কমিটীৰ বৈঠক শেষ হোৱাৰ পিছতে স্পষ্ট হ'ব লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীৰ নাম অৱশ্যে শেহতীয়াকৈ প্ৰাৰ্থিত্বৰ দৌৰত ৰাণী নৰহতকৈ আগবাঢ়ি আছে উদয় শংকৰ হাজৰিকা দিল্লীৰ 24 আকবৰ ৰোডৰ কংগ্ৰেছ মুখ্য কাৰ্যালয়ত চলি আছে নিৰ্বাচন কমিটীৰ বৈঠক এই বৈঠকত চূড়ান্ত হ'ব লখিমপুৰৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম বুধবাৰে কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিভিন্ন দলৰ 3 শতাধিক নেতাকৰ্মীয়ে কংগ্ৰেছত কৰিব যোগদান বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ বুধবাৰে এ আই ডি এফৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত বিগত বিধানসভা নিৰ্বাচনত বাঘবৰৰ প্ৰাৰ্থী আছিল ৰাজীৱ আহমেদ ৰাজীৱ ভৱনত বৃহৎ যোগদান কাৰ্যসূচী গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাই পিতৃ অসুস্থতাৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থী তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থিত্ব দিয়া হৈছিল ৰোহন গুপ্তা নলবাৰীত কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে দ্বিজেন শৰ্মাই কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ বিজেপিত যোগদানৰ সম্ভাৱনা কংগ্ৰেছ নেতাগৰাকীৰ অৱশ্যে এতিয়াও থিৰাং হোৱা নাই বিজেপিত যোগদানৰ নি বৰপেটা লোকসভা আসনখন ইণ্ডিয়া মহাজোঁটৰ অংশীদাৰ চি পি আই এম নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিয়াক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীত প্ৰতিক্ৰিয়া বৰপেটাৰ কংগ্ৰেছ প্ৰক্ষেপিত প্ৰাৰ্থী দীপ বায়নৰ বৰপেটা আসনখন কোনে কাক এৰিব দিল্লীয়ে সিদ্ধান্ত ল'ব বুলি ক'লে কংগ্ৰেছ প্ৰাৰ্থীয়ে মৰাণ চকলীয়াত ভয়ংকৰ দুৰ্ঘটনা টেংকাৰ আৰু বাইকৰ মুখামুখি সংঘৰ্ষত দুৰ্ঘটনাত মৃত্যু বিশ্বজিৎ শইকীয়া নামৰ যুৱকজনৰ মৃত বিশ্বজিৎ শইকীয়া চেপন চকলীয়া কোচগাঁৱৰ নিবাসী আছিল নিৰ্বাচনী প্ৰচাৰৰ মাজতে শিৱসাগৰৰ ৰাজবাই ধন জব্দ এৰালতলি বিধায়ান গাঁৱত 5 লাখ টকা জব্দ কৰিছে এছ এছ টিয়ে এখন স্কুটিৰ পৰা জব্দ কৰিছে ধনখিনি ধনখিনি বৈধ নে অবৈধ কি কামত ব্যৱহাৰ কৰিছিল সেয়া নিশ্চিত হোৱা নাই প্ৰাৰ্থিত্ব প্ৰদান কৰিলে প্ৰচাৰ নামত খৰচ কৰিব পাৰিবনে বুলি দ্বিজেন শৰ্মাক সুধিছিল ভূপেন বৰাই 21জন প্ৰাৰ্থীয়ে 90 লাখ টকা পৰ্যন্ত খৰচ কৰিব পাৰিব বুলি নিয়ম বান্ধি দিছে নিৰ্বাচন আয়োগে সেইমতে 21জন প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব 90 লাখ টকা কাইলৈ ঘোষণা হ'ব কংগ্ৰেছৰ লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম সংবাদ মাধ্যমক জনালে এ পি চি চিৰ সভাপতি ভূপেন বৰাই কাইলৈ গুৱাহাটীলৈ আহিব অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং পুৱা 11 বজাত গ্ৰীণ ৰিজৰ্টত সম্বোধন কৰিব সংবাদ 5 নং গুৱাহাটী লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী বিজুলী কলিতা মিধি চলাইছে প্ৰচাৰ অভিযান মহানগৰীৰ লালমাটি দুৰ্গা মন্দিৰত প্ৰচাৰ চলাই বিজেপি প্ৰাৰ্থীগৰাকীয়ে এই প্ৰচাৰ অভিযানত সংগ দিয়ে স্থানীয় পাৰিষদ অঞ্জন বৰাই কলিয়াবৰ অসম গণ পৰিষদৰ আৰু বিজেপিৰ যৌথ নিৰ্বাচনী সভাত কংগ্ৰেছৰ কটাক্ষ কামাখ্যা প্ৰসাদাচাৰ সমষ্টি ভেদে ৰাজ্যত সমস্যা বিভিন্ন বিধায়কে পূৰাব নোৱাৰা সমস্যাখিনি সাংসদে পূৰা কৰিব বুলি প্ৰতিশ্ৰুতি কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদাচাৰ অগপ বিজেপিৰ যৌথ সভাত বিজেপিয়ে জাত পাতৰ ৰাজনীতিৰ সলনি ৰাইজৰ মংগলৰ বাবে কাম কৰে বুলি ক'লে কামাখ্যা প্ৰসাদাচাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত সূচনা হোৱা নৱজাগৰণৰ অংশ হ'বলৈ ৰাজ্যবাসী সাজু হোৱাৰ আহ্বান বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে
তিনি সমষ্টিৰ বাহিৰে বিজেপি বিৰোধী পাৰ্টী সহায় কৰিব এআইইউডিএফ এই মন্তব্য ইউডিএফৰ বিধায়ক ডক্টৰ ৰফিকুল ইছলামৰ বৰপেটাত কংগ্ৰেছ পাৰ্টীৰ টিকট উঠাই ল'ব লাগে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ইউডিএফৰ বিধায়কগৰাকীয়ে মাজুলী কংগ্ৰেছ পাৰ্টী গৌৰৱ গগৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ মংগলবাৰে নিমাতী ঘাটৰ পৰা যাত্ৰীবাহী ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হোৱা কংগ্ৰেছৰ পাৰ্টীগৰাকীক গ্ৰীষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তা নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুইজ্যোতি গগৈ ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্ৰেছ নেতা কৰ্মীৰ সহায় সহযোগিতাৰ আহ্বান জনালে লুইজ্যোতি গগৈ ছয়নং ডিফু লোকসভা সমষ্টিৰ বাবে পাৰ্বত্য ভূমিৰ আঞ্চলিক দল এ এছ ডি চিৰ প্ৰাৰ্থীৰ নাম ঘোষণা দলটোৰ সাধাৰণ সম্পাদক তথা কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য জটছন বেকক দলটোৱে প্ৰদান কৰিছে দলীয় প্ৰাৰ্থীত্ব বিগত পাঁচটা বছৰত গোৱালপাৰাত কিমান হ'ল উন্নয়ন অভিযোগ অনুসৰি সাংসদ বদৰুদ্দিন নাজমলে গোৱালপাৰা পূব সমষ্টিত একো কাম কৰা নাই বদৰুদ্দিন নাজমলক লৈ সন্তুষ্ট নহয় সাধাৰণ ভোটাৰ ৰাইজ নিৰ্বাচনৰ সময়তে সাংসদগৰাকীয়ে ভোট বিচাৰি আহে কিন্তু উন্নয়নৰ নামত ৰাইজক একো নিদিয়াৰ অভিযোগ উঠিছে গহপুৰৰ শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৰ দাবী এইবাৰ নিৰ্বাচনত 2 লাখ ভোটত পৰাস্ত হ'ব বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ক'লে বিজেপিৰ প্ৰতি ক্ষোভ আছে ৰাইজৰ আৰু সেয়ে পৰিৱৰ্তন বিচাৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদীপ দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তা লৈ ভোট ভিক্ষা খুজিছে বি টি আৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই দৰং ওদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন স্থানত ভোট ভিক্ষা কৰিছে বিজেপিৰ একাংশ নেতাগণ বিজেপিয়ে এজন দুৰ্নীতিগ্ৰস্ত লোকক প্ৰাৰ্থিত্ব দিয়াৰ অভিযোগ কংগ্ৰেছৰ জিলা সম্পাদক দাদুল বৰকটকীৰ লগতে ৰঙাপৰাৰ এখন সভাত উপস্থিত থাকি বিজেপিৰ দুৰ্নীতি আৰু সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মন্তব্য কৰিছে কংগ্ৰেছৰ জিলা সম্পাদক কুমাৰ হাফলঙত উপস্থিত হোৱা অনুসূচী জাতি জনজাতি সংৰক্ষিত 6 নম্বৰ ডিফু কেন্দ্ৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলেং টিকট পোৱাৰ পিছত এয়া আছিল জয়ৰাম ইংলেঙৰ প্ৰথম ডিমাহাছৰ ভ্ৰমণ হাফলঙত উপস্থিত হৈ তেওঁ জিলা কংগ্ৰেছ কৰ্মকৰ্তাসকলক সৈতে সাক্ষাৎ কৰে লোকসভা নিৰ্বাচনক লৈ মন্ত্ৰী বিমল বৰাৰ তৎপৰতা মৰাণৰ প্ৰান্তে প্ৰান্তে দোকানে দোকানে গৈ দলীয় কৰ্মীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী বিমল বৰাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত তিনিখন সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা অঞ্চলসমূহলৈ গৈ ৰাইজৰ সৈতে মত বিনিময় কৰিলে মন্ত্ৰীগৰাকী মূৰ্খৰ স্বৰ্গত বাস কৰে দিলীপ শইকীয়াই বিজেপিৰ সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ ফেক্টৰ নহয় বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীৰ দৰং ওদালগুৰি লোকসভা সমষ্টি বি পি এফে সমীকৰণ সলনি কৰিব নোৱাৰে বুলি কয় মাধৱ ৰাজবংশীয়ে ৰঙাপাৰা শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুক দলীয় কৰ্মীসকলে জনালে উষ্ম আদৰণি বিৰোধী বিজেপি দলক প্ৰত্যাহ্বান জনাই কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলে এক বিশাল ৰেলীৰে দলৰ মনোনীত প্ৰাৰ্থীগৰাকীক নামনি গাঁৱৰ সীতাৰাম লক্ষ্মীৰ মন্দিৰ প্ৰেক্ষাগৃহলৈ আদৰি আনে বিজেপি ধনৰ বলত বলীয়া কিন্তু কংগ্ৰেছ ভোটাৰৰ শক্তিৰে শক্তিশালী শোণিতপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৰ দাবী এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিব বন্দৰৰ প্ৰভাৱত মূল্য বৃদ্ধিকে কংগ্ৰেছে নিৰ্বাচনী ইছ্যু কৰিব বুলি মন্তব্য গুঞ্জুৰ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰত নিৰ্বাচনী প্ৰচাৰ তুংগত বিজেপি কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ প্ৰাৰ্থীসকলে সমস্যা জৰ্জৰ অঞ্চলসমূহত পুনৰ উন্নয়নৰ প্ৰতিশ্ৰুতি দি ভোটাৰসকলৰ মাজত চলাইছে প্ৰচাৰ মৰিগাঁও নিৰ্বাচন জিলাত আৰ্হিৰ আচৰণ বিধি বলবৎ ফৌজদাৰী কাৰ্যবিধিৰ 140 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি অনুজ্ঞাপত্ৰত থকা ব্যক্তিসকলে অস্ত্ৰ ৰখা প্ৰশাসনৰ নিষেধাজ্ঞা নিৰাপত্তাৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ বাহিৰে অন্য ব্যক্তিয়ে ৰাখিব নোৱাৰিব অস্ত্ৰ শস্ত্ৰ লখৰাস্থিত কেন্দ্ৰীয় কাৰাগাৰতে জেৰা নিলম্বিত এ চি এছ বিষয়া সুকন্যা বৰাক চি এম ভিজিলেন্সৰ তদন্তকাৰী দলে চৰাইছে সুকন্যা বৰাক জেৰা এম পি ফাণ্ড কেলেংকাৰী সন্দৰ্ভত জেৰা নিলম্বিত এ চি এছ বিষয়াগৰাকী সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত মুখ খুলিছে সুকন্যা বৰাই নিলম্বিত এ চি এছ সুকন্যা বৰা জেৰাত এম পি ফাণ্ড কেলেংকাৰী জড়িত থকা তিনিগৰাকী এ চি এছ বিষয়াৰ নাম লৈছে নাম লৈছে শমিষ্ঠা শৰ্মা মহিন্দ্ৰ বৰা আৰু হেমন্ত কুমাৰ দত্তৰ অতি সোনকালে জেৰাৰ সন্মুখীন হ'ব তিনি এ চি এছ বিষয়া ইতিমধ্যে কেলেংকাৰীত নাম সাঙুৰ খোৱা তিনিওকে নিলম্বন কৰা হৈছিল শিৱসাগৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰ এটা জাৰত উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী ডিমৌৰ নিতাই পুখুৰীৰ পাৰলগুৰিত উদ্ধাৰ কৰা হৈছে জাৰটো মাটি খান্দি থাকোঁতে ওলাল জাৰটো ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত নগৰ সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়া হত্যাৰ চেষ্টা ককায়েকৰ ককায়েক দীপক দাসৰ খুন্দাত গুৰুতৰভাৱে আহত শিশিৰ দাস মটৰ চাইকেলেৰে ঘৰলৈ গৈ থাকোঁতে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়া হত্যাৰ চেষ্টা কৰা জ্যেষ্ঠ ভাতৃ দীপক দাসে সোমবাৰে নিশা নগাঁৱৰ বেংগলীপট্টিত দুৰ্ঘটনা সংঘটিত কৰি নগাঁও সদৰ থানা দীপক দাসে আত্মসমৰ্পণ কৰিছে সম্পত্তিৰ লোভৰ বাবে জ্যেষ্ঠ ভাতৃয়ে কনিষ্ঠ ভাতৃক হত্যা কৰিব বিচৰা ঘটনাটোক লৈ নগাঁও তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে মিজোৰামত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছৰ অভিযানত 2 কেজিৰ অধিক নিষিদ্ধ হেৰইনসহ 2 জন লোকক গ্ৰেপ্তাৰ দুটা দুইৰে পৰা জব্দ হৈছে ডিটনেটৰ আৰু জিলেটিন উদ্ধাৰ হোৱা হেৰইনখিনিৰ মূল্য 170,99,000 টকা
মহানগৰী সমীপৰ খেতৰিত গৰু ভৰ্তি বাহন জব্দ বাহনখনৰ পৰা জব্দ 10টা গৰু মহিন্দ্ৰা পিকআপ বেহেনত অবৈধভাৱে কঢ়িয়াই নিছিল গৰুকেইটা তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল আটক বাহনখনৰ চালক সাইদুল ইসলাম লোকসভা নিৰ্বাচনৰ বাবে ৰাজপথত আৰক্ষী চলাইছে নাকা চেকিং নিশা মানকাছৰ আৰক্ষী মানকাছৰ কালুঘাট বজাৰত তালাচী চলাই জব্দ কৰিছে 2,44,000 টকা মানকাছৰ কুবেৰ গাঁৱৰ মইদুল ইসলাম নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে এই টকাখিনি জব্দ কৰিছে আনহাতে দক্ষিণ খালমৰ আৰক্ষীৰ তালাচীত জব্দ 7,82,500 টকা গোৱালপাৰা লক্ষীপুৰ থানা এলেকাৰ হিমলাবাৰী গাঁৱৰ চলেমান আলী নামৰ এজন যুৱকৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে টকাখিনি খাৰুৱা বান্ধা আৰক্ষীয়ে প্ৰায় 5,00,000 টকা জব্দ কৰিছে চিকিৎসকৰ ওচৰলৈ গৈ সন্ধানী ৰঙিয়াৰ বৰকুৰিহাৰ মাতৃপুত্ৰ বিগত 41 দিনীয়া কোনো সন্ধান নাই মৰমী বেগম নামৰ মহিলাগৰাকীৰ আৰু কেয়াৰকণ মালিক পুত্ৰৰ 8 ফেব্ৰুৱাৰীত মহিলাগৰাকীয়ে সন্তানটিক লৈ চিকিৎসকৰ ওচৰলৈ যাম বুলি ঘৰৰ পৰা ওলাই আহিছিল তাৰ পিছৰ পৰা পৰিয়ালৰ কোনো লোকে সন্ধান পোৱা নাই মাতৃপুত্ৰৰ আত্মসহায়ক গোটৰ 67,000 টকালৈ পলায়ন কৰিলে এগৰাকী মহিলাই কলিয়াবৰত সংঘটিত হৈছে ঘটনা পপি বৰা নামৰ মহিলাগৰাকীৰ পলায়নৰ পিছতে চৰ্চা চলিছে লাভজেহাদৰ ৰূপহীহাটৰ শফিকুল ইছলাম নামৰ লোকজনলৈ পলাই যোৱাৰ দাবী উত্থাপন কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে কলিয়াবৰ লেংটেং ৰেকা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপি বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপি বৰা বেংকত জমা দিবলৈ যোৱাৰ পিছতেই সন্ধানহীন হয় পপি বৰা পলায়ন কৰাৰ পিছতে পপি বৰাই ধৰ্ম সলনি কৰাৰ অভিযোগ উত্থাপন কৰিছে কাকলোকে করিমগঞ্জের মদনপুর পৰা বাংলাদেশী চোরাই চুরি করে নিলে 4টা গরু পুয়া গরু চুরি হওয়ার কথা গম পোৱা মেট্রকেই খোঁজর চিনে চিনে গৈ সীমান্তর কাইটিয়া তারর বের কাটি থাকা দেখিয়া ভুক্তভোগী তথা স্থানীয় লোকে গম পালে বাংলাদেশী চোরাই চুর করে করার কথা লগে লগে ভুক্তভোগীয়ে গোচর দিলে বিএসএফে গরু চুর করা ধরা কিংবা চুরি গরু বিচরার চেষ্টা করার বিপরীতে ধমক দি খেদি পঠিয়ালে অভিযোগকারীক এই কারণের পিছতে বিএসএফর বিরুদ্ধে কিবত জাঙির খাই উঠিছে করিমগঞ্জের মদনপুরের প্রতিজন বাসিন্দা আনকি গরু চুরি কাণ্ডত বাংলাদেশী চোরক সহ একাংশ বিএসএফর লোকও জড়িত থাকার সন্দেহ স্থানীয় লোক ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আপনাদের রাতে উঠবলিয়া হয় আমি বর্তমান আমার ইয়ার রংকান্তির গাঁর গাঁওবুড়া এখেতর পর কিছু কথা আমি জানিবলে চেষ্টা করিম আপনি সরকারি ঘর আপনি কিমানটা পাইছে সরকারের পর কিন্তু সরকারি ঘর কেটা পাইছে সরকারি ঘর এইটু মই কমসে কম 6-7 তেনেকুৱা পাব পাইছে সরকারি ঘর 7টা পাইছে বাকি একো সুবিধা পোৱা নাই নাই পোৱা নাই পোৱা আৰু আপোনালোকৰ গাঁও এইটো স্থাপিত হোৱা কিমান বছৰ হৈছে কিমান পুৰণি এই ৰংকাংধিৰ গাঁও এইটো ধনশ্ৰী সমষ্টি পৰে নহয় জানো ধনশ্ৰী এইটো কিমান বছৰ হৈছে এশ বছৰ হৈ আজিলৈকে কোনো চৰকাৰৰ আঁচনি আপোনালোকে লাভ কৰিবলৈ প্ৰাৰম্ভিত হোৱা নাই নাই হোৱা ঠিক আছে ধন্যবাদ জনাইছোঁ আজিৰ দিনত চৰকাৰে আহি নোপোৱা চৰকাৰী আঁচনি ঢুকি নোপোৱা এখন গাঁৱত আজি উপস্থিত হৈছোঁ ডিফুৰ পৰা মই নিৰ্মল থাপা News18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টেলিঙালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু যিহেতু সন্মুখত 2024 লোকসভা নিৰ্বাচন সকলোফালে ৰাজনৈতিক এক গৰম বতাহ বলিছে সকলো দলেই নিজৰ নিজৰ যি নিৰ্বাচনী প্ৰচাৰ সেয়া কুচকাৱাজ আৰম্ভ কৰিছে আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত মই উপস্থিত আছোঁ যিহেতু বিজেপি প্ৰাৰ্থীগৰাকী হৈছে ৰঞ্জিত দত্ত তাৰ সমান্তৰালকৈ আম আদমী পাৰ্টীৰ প্ৰাৰ্থীগৰাকী হৈছে ঋষিৰাজ কুণ্ডিন্য আৰু কংগ্ৰেছৰ ঠিক সেই একেদৰে প্ৰাৰ্থী থিয় কৰাব গতিকে এক গৰম ৰাজনৈতিক বতাহ বলি আছে গতিকে আজি আমি চাইকেলৰ জৰিয়তে ৰাইজৰ কাষলৈ যাম বা লোকসভা নিৰ্বাচনত তেওঁলোকে কি বিচাৰে কেনেকুৱা প্ৰাৰ্থীক ভোটদান দিব সকলোবিলাক কথা পাতিম তেন্তে আহক মোৰ সৈতে যাত্ৰা আৰম্ভ কৰোঁ আৰু এবাৰ আমি আহি উপস্থিত হৈছোঁ এই গহপুৰৰ বাকৈদলনি গাঁও পঞ্চায়তত মোৰ সৈতে যথেষ্ট সংখ্যক সাধাৰণ জনতা পাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ
যেহেতু সন্মুখত 2024 লোকসভা নির্বাচন গতিকে শোণিতপুর লোকসভা সমষ্টিটোত কি দেখিছে আপনি সাধারণ ভোটার হিসাবে শোণিতপুর লোকসভা সমষ্টির এবার ভারতীয় জনতা পার্টির বিপুল ভোটক জয় করব কারণ যেহেতু বিগত 10 বছর ভারতীয় জনতা পার্টিয়ে চুকে কোণে রাস্তা ঘাট পদূলি পা ধরি পি এম কিষাণ পা ধরে আয় ব্যয় ঘর নিজ অধীনত বিদ্যালয়তে চুরিকাণ্ড সংঘটিত করে রাইজর ওখত পড়ে 3 নাবালক ছাত্র হাজুর গড়পুট বাপুজি হাইস্কুলত 3 দিনের 10 দিনের ভিতরতে দুটাক চুরিকাণ্ড সংঘটিত করেছে 3 ছাত্র ইনভার্টার ব্যাটারি স্পিকার মাইক্রোফোনের লগতে খেলার বিভিন্ন সামগ্রী চুরি করে নিয়েছিল ছাত্র কেজন লিফুত চিলনী চোর সন্ত্রাস অমর রংহাং নামৰ লোকজনের লুটিলে 1 লাখ টাকা গা খুজুয়া দ্রব্য ছটিয়াই লুটিলে ধনের মোনা ডিফু ডাকঘরের সম্মুখত এই ঘটনা ডিফু এস বি আইর পত্নীর সুত্রে উলিয়াই নিছে টাকাখানি গুৱাহাটী মহানগর রাজগড় চুরিকাণ্ডর ঘটনা অবসরপ্রাপ্ত অভিযন্তার ঘর চুরির অপচেষ্টা সিসিটিভিত বন্দী ঘরের চোরত প্রবেশের দৃশ্য মুখত কাপড় বান্ধি আছে চোরের দল ইতিমধ্যে ডি এম ডি এর অবসরপ্রাপ্ত অভিযন্তা হিতেশ শর্মা মিধিয়ে সানমারি থানা তৰিছে গোচর গোলাঘাট মহাপ্রবঞ্চকক গ্রেপ্তার গড়মূর থানার রুজু হওয়া গোচরের আধারত গোলাঘাট আরক্ষীর সহযোগত মাজুলী আরক্ষীকে গ্রেপ্তার করেছে অভিজিৎ বরাক গোলাঘাটের পাঁচালীত ঘর অভিজিৎ বরার পূর্বে প্রবঞ্চনার একাধিক লোকের বিরুদ্ধে ধর লুটার অভিযোগ আছে অভিজিৎ বরার বিরুদ্ধে লংগাত লামডিং বনাঞ্চলের জানজুত বন বিভাগের অভিযান বন বিভাগের এই অভিযানের 3 কাঠ মাফিয়া তথা চোরাং শিকারী গ্রেপ্তার দৃতকেইটার জব্দ করা হয়েছে এটা হস্তনির্মিত বন্দুক গ্যাস কটা মেশিন আর চরাই মতার যন্ত্র মহানগরীর ফটাশিল আমবাড়ি জ্যোতি কুচির ধূপালিয়াত নকল সোণর বিরুদ্ধে আরক্ষী চলালে অভিযান এই অভিযানত বীরেন্দ্র কুমার সিং নামের লোকজনের এখন নকল সোণর নাও সহ নগদ 50 লাখ টাকা আরক্ষী জব্দ করেছে গোৱালপাৰা জিলাৰ ধূপধৰাৰ কুঢ়িয়া মাৰিত নিশা ভয়াবহ পথ দুৰ্ঘটনাত দুটা বেগী ট্ৰাকে মহতিয়াই নিলে 2 মটৰচাইকেল আৰোহীক তেতিয়াতে নিহত এজন বাইক আৰোহী আনজনৰ অৱস্থা সংকটজনক নিহত যুৱকজন সুজিত দাস আৰু গুৰুতৰভাৱে আহত যুৱকজন হৈছে বিজয় দাস হাজুৰ বেজপাৰা চকৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা ডি আই বাহনৰ সৈতে স্কুটিৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত পৰশমণি মালাকৰ নামৰ এজন যুৱকৰ মৃত্যু হোৱাৰ লগতে সংকটজনক অৱস্থাত মনোজ মালাহৰ নামৰ আনজন যুৱকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে দুয়োৰে ঘৰ হাজুৰ হাটতলা মৰাণৰ টেঙা দলঙত ভয়ংকৰ পথ দুৰ্ঘটনা চুইট বাহনে মুহতি আনিলে স্কুটি আৰোহী এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত স্কুটি আৰোহী ইনামুল হুছেইন সংকটজনক অৱস্থাত মৰাণ মেডিকেল চেণ্টাৰলৈ প্ৰেৰণ কৰিছে ইনামুল হুছেইনক খটখটিৰ পৰা মৰাণ অভিমুখী আছিল স্কুটিখন লাহোৱালৰ ৰেলী মুহতি আনিলে এখন অচিনাক্ত যুৱকক এতিয়ালৈকে চিনাক্ত হোৱা নাই মৃত যুৱকজনৰ পৰিচয় এখন স্কুটিত আহি যুৱকজনে কি কাৰণত ৰেল আলিত ৰৈ আছে তাক লৈ ঘটনাস্থলীত লাহোৱাল আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে অসম অৰুণাচল সীমান্তৱৰ্তী মাছবাটৰ ডিমাচাঙত জব্দ 135 কেজি গাঞ্জা সৰবৰাহকাৰী দলটোৱে উত্তৰ অঞ্চলত আৰক্ষী প্ৰৱেশ কৰাৰ উমান পাই ভাংসমূহ এৰি নিশাৰ আন্ধাৰৰ সুযোগ লৈ ঘন অৰণ্যৰ মাজলৈ পলাই যায় ঘটনা সন্দৰ্ভত মাছবাট আৰক্ষী তদন্ত মাছবাট আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ সোমবাৰে মাছবাট অঞ্চলৰ বিভিন্ন গাঁও চাহ বাগিচা মাছবাট টাউনৰ আশে পাশে বিলাতী সুৰা বিচাৰি আৰক্ষীয়েও চলাইছিল অভিযান উক্ত অভিযানত বহু পৰিমাণৰ বিলাতী সুৰা আৰক্ষীয়ে জব্দ কৰিছে গুৱাহাটী ডাউনটাউনৰ সমীপৰ হৰি মন্দিৰ পথত অগ্নিকাণ্ড প্ৰিয়াকী ৰেষ্টুৰেণ্টত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত যা আছে ৰেষ্টুৰেণ্টখনৰ 3 লাখ টকাৰ আচবাব ঘটনাস্থলীত অগ্নিমাপক বাহিনী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰি আছে মহানগৰীৰ কটাবাৰী 2 নং মছজিদ গলিৰ ভয়ংকৰ অগ্নিকাণ্ড তোলাৰ গুদামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে 5খনকৈ অগ্নি নিৰ্বাপকৰ বাহনৰ জুই নিৰ্বাপন কৰা হৈছে জুই 3টা চিলিণ্ডাৰ বিস্ফোৰণৰ হোৱাত ভয়ংকৰ ৰূপ লয় জুয়ে নবকা সংৰক্ষিত বনাঞ্চলত বনজুই দুৰ্বৃত্ত বনাঞ্চলখনৰ কেইবাটাও স্থানত অগ্নি সংযোগ কৰা জুই আগুৰি ধৰিছে বনাঞ্চলখনৰ বিস্তীৰ্ণ এলেকা বন বিভাগে জুই নুমুৱাবলৈ অহৰহ চেষ্টা চলাই আছে যদিও সফল হ'ব পৰা নাই ধুবুৰী নিউঘাটত ভয়ংকৰ অগ্নিকাণ্ড সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল দুটাকৈ বাসগৃহ জুইত যা যায় কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত হ'ল মান্নাফ দেৱানী আৰু সদাগৰ নামৰ দুজন লোকৰ বাসগৃহ অগ্নি নিৰ্বাপকৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে শিৱসাগৰত অব্যাহত আছে প্ৰতিবাদ মঙলবাৰে টাই আহোম যুৱ পৰিষদে বিতৰ্কিত বিধেয়কৰ বিৰুদ্ধে শিৱসাগৰ দৰিকা পাৰত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত বিতৰ্কিত বিধেয়ক বাতিলৰ দাবীত শোণিতপুৰ নাগৰিক সমাজৰ উত্তাল প্ৰতিবাদ মঙলবাৰে তেজপুৰ কোৰ্ট চাৰিআলিত গণ অৱস্থান ধৰ্মঘট পালন কৰিলে শোণিতপুৰ নাগৰিক সমাজে প্ৰতিবাদী কাৰ্যসূচীত শোণিতপুৰ জিলা কংগ্ৰেছৰ সভাপতি দাদুল বৰকটকীৰ লগতে আন ৰাজনৈতিক দলৰ সদস্যই অংশগ্ৰহণ চামগুৰি আমলখীত চাহ শ্ৰমিকৰ প্ৰতিবাদ বাগিচাখনৰ শ্ৰমিক তথা কৰ্মচাৰীসকলে বিগত 4 সপ্তাহে মজুৰি নোপোৱা কেন্দ্ৰ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান চলাবলৈ অহা নেতা মন্ত্ৰী প্ৰাৰ্থীক চাহ বাগিচা এলেকাত প্ৰৱেশ নিষিদ্ধ কৰাৰ সিদ্ধান্ত ৰহাৰ সংহত শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ বেতন বৃদ্ধিৰ দাবীত অৰ্ধশতাধিক অংগনবাড়ী কৰ্মী সহায়িকাই প্ৰতিবাদ সাব্যস্ত কৰে
26 মাৰ্চত অসম সাহিত্য সভা সাহিত্য দিবস হিচাপে পালন কৰিব কামৰূপ জিলা সাহিত্য সভাৰ উদ্যোগত আৰু বৰমবৈ শাখা সাহিত্য সভাৰ সহযোগত সাহিত্যৰ হিলাকুনাত বেজবৰাদেৱৰ স্মৃতি বিতৰিত দিনটো সাহিত্য দিবস হিচাপে পালন কৰিব বুলি সাংবাদিক ইমেইল যোগে জনায় সাহিত্য সভাৰ বিষয়বস্তু অৰুণোদয় আঁচনিৰ বিজ্ঞাপনত ফটো প্ৰকাশ হোৱা বকুৰ বাহ জানিৰ জুনু বৰুৱাই তিনিবাৰকৈ আবেদন কৰি আজিলৈ নাপালে অৰুণোদয় আঁচনিৰ ধন এই আঁচনিৰ ধন লাভ নকৰা জুনু বড়োৰ ফটো কিদৰে চৰকাৰী বিজ্ঞাপনত প্ৰকাশ পালে তাক লৈ এতিয়া হতবাক হৈ পৰিছে জুনু বড়ো তেওঁৰ স্বামী অভয় বড়ো কলিয়াবৰ মিছামুখ পাম আৰু চামগুৰি সমষ্টিৰ শিয়াল খাতি সংযোগী বাঁহৰ দলংখনে দেখুৱাইছে উন্নয়নৰ প্ৰকৃত ছবি বছৰ বছৰ ধৰি বাঁহৰ দলংখনৰ বাবে যমৰ যন্ত্ৰণা ভুগিছে সকলোকে স্থানীয় লোকসকলে গাঁঠিৰ ধন ভাঙি কেইবাবাৰো দলংখন নিৰ্মাণ কৰিছে যদিও দুয়োটা সমষ্টিৰ জনপ্ৰতিনিধি আজোকোপতি চকু মেল নোখোৱাৰ অভিযোগ উত্থাপন হৈছে এইটো বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে কলিয়াবৰ হাতীগাঁও চাহ বাগিচাৰ 17 নম্বৰ লাইনৰ বাসিন্দাই অঞ্চলটোৰ কেইবাটাও লাইনৰ লোকে বৰ্তমানেও লাভ কৰা নাই জল জীৱন মিছনৰ বিশুদ্ধ খোৱাপানী কুঁৱাৰ পানীয়ে সেৱন কৰিবলগা হৈছে অঞ্চলবাসীয়ে মুজাৰ সৰ্বোত্তম বিদ্যালয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ভূমি পূজন অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় শিক্ষা আৰু বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যিক মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিঙে বিদ্যালয়খনৰ আধাৰশিলা স্থাপন কৰে এটুকুৰা মাটিক লৈ সমূহ সমৰ ৰঙীয়া পৌৰসভা আৰু এটা পৰিয়াল ৰঙীয়া নগৰৰ 5 ৱাৰ্ডৰ এটুকুৰা মাটিত ৰঙীয়া পৌৰসভাই ব্যৱসায়িক প্ৰতিষ্ঠানৰ বাবে অট্টালিকা নিৰ্মাণ কৰিছে কিন্তু সেই একেখিনি মাটি সৰস্বতী দেৱী নামৰ মহিলাগৰাকী নিজৰ বুলি দাবী কৰিছে মহানগৰী আমসিং যোৰাবাটত বন্য হস্তীৰ মুক্ত বিচৰণ বিগত এসপ্তাহ ধৰি বন্য হস্তীৰ উপদ্ৰৱ চলাই আহিছে অঞ্চলটোত কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান লণ্ডভণ্ড কৰিছে বন্য হস্তীৰ জাকে ফটকা ফুটাই কাগজ জ্বলাই হাতী খেদাৰ চেষ্টা অঞ্চলবাসী নুমলীগড়ত খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীৰ জাকটোক বিচৰণ কৰি আছে চাহ বাগিচাৰ মাজত একাংশ লোকে হাতীৰ জাকটোক শিল মাটি দলিয়াই জোকাই হিংস্ৰ কৰি তোলাৰ অভিযোগ উঠিছে গোলাঘাট জিলা বন বিভাগে বহুকেইজন যুৱকক এনে কাৰ্যৰ বাবে আটক কৰিছে যদিও একাংশ এতিয়াও ওলোৱা নাই বিশ্বশান্তিয়ে ৰাইজৰ মংগল কামনাৰে পদৰ প্ৰজাই কেদাৰনাথলৈ যাত্ৰা কৰিছে গহপুৰৰ চন্দন দাস নামৰ যুৱকজনে 10 মাৰ্চত গহপুৰৰ পৰা যাত্ৰা আৰম্ভ কৰা যুৱকজনে 9 দিনৰ দিনাখন ৰঙিয়াত আহি উপস্থিত হয় এই যাত্ৰাত যুৱকজনে প্ৰায় 2,300 কিলোমিটাৰ অতিক্ৰম কৰিব তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ কাউলিত শিশু শিক্ষাৰ ক্ষেত্ৰত নতুন সংযোজন শিক্ষাৰ ক্ষেত্ৰত পিছপৰা অঞ্চলৰ শিশুসকলৰ বাবে শুভাৰম্ভ কৰা হ'ল শৈশৱ দ্য নেক্সট জেন স্মাৰ্ট নামৰ স্কুলৰ উক্ত শিক্ষানুষ্ঠানখন আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিছে মুখ্য সঞ্চালিকা পল্লৱী বৰুৱাই শিলচৰ NIT টিবিৰ ভয়াৱহ সংক্ৰমণ টিবিত একেলগে আক্ৰান্ত NIT 11 গৰাকী শিক্ষাৰ্থী ৰোগ ধৰা পৰাৰ পিছত চিন্তিত হৈ পৰিছে NIT কৰ্তৃপক্ষ NIT কৰ্তৃপক্ষই জাৰি কৰিছে SOP সকলোকে মাস্ক পৰিধান কৰাৰ নিৰ্দেশ NIT কৰ্তৃপক্ষৰ মহানগৰীৰ ধাৰাপুৰত শিল্পী কল্যাণী ঠাকুৰীয়াৰ নেতৃত্বত বিহু নৃত্যৰ বিনামূলীয়া কৰ্মশালা অনুষ্ঠিত হয় ধাৰাপুৰ দুৰ্গা মন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰ্মশালাত 300 শতাধিক শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে জম্মু কাশ্মীৰৰ যোজিলা পাছত প্ৰচণ্ড তুষাৰপাত ডাঠ বৰফে ঢাকি ধৰা যোজিলা পাছত তুষাৰ নিষ্কাশনৰ বাবে বিভাগীয় কৰ্তৃপক্ষই চলাইছে বৰফ নিষ্কাশনৰ অভিযান ফেব্ৰুৱাৰী মাহৰ পৰা বন্ধ হৈ আছিল যোজিলা পাছ অঞ্চল উত্তৰ প্ৰদেশৰ মথুৰা জিলাৰ বৰচানা প্ৰি হোলীৰ আনন্দ উৎসৱ পালন বৰচানাস্থিত শ্ৰী ৰাধা ৰাণী মন্দিৰত আয়োজন কৰা হয় লাৰু হোলী উৎসৱত অগণন ভক্তৰ সমাগম এই উৎসৱত ৰঙীন হৈ পৰিছে শ্ৰী ৰাধা ৰাণী মন্দিৰৰ সমগ্ৰ পৰিৱেশ গুৱাহাটী ভাৰত বনাম আফগানিস্তানৰ ফুটবলৰ টিকট বিক্ৰী আৰম্ভ প্ৰথম দিনাই সন্তোষজনক বিক্ৰী ফিফা বিশ্বকাপৰ যোগ্যতাৰ নিৰ্ণয়কাৰী খেলক লৈ ৰাজ্যৰ মাজত ব্যাপক উৎসাহ সুনীল ছেত্ৰীৰ বাহিনী সমৰ্থন দিবলৈ সাজু পূৰ্বোত্তৰৰ দৰ্শক 26 মাৰ্চত গুৱাহাটীত ফিফা বিশ্বকাপৰ যোগ্যতাৰ নিৰ্ণয়কাৰী খেল ফিফা বিশ্বকাপৰ যোগ্যতাৰ নিৰ্ণয়কাৰী আৰু এছিয়া কাপৰ কোৱালিফাইং মেচত ভাৰত আৰু আফগানিস্তানৰ মাজত হাই ভল্টেজ ফুটবল 23 মাৰ্চত গুৱাহাটীত উপস্থিত হ'ব ভাৰত আৰু আফগানিস্তানৰ ফুটবলাৰসকল ৰাজধানী নতুন দিল্লীত 19 আৰু 20 মাৰ্চত CNN News18 মাৰ্কি লিডাৰশ্বিপ কনক্লেভ ৰাইজিং ভাৰত সামিট 2024 চতুৰ্থ সংস্কৰণ অনুষ্ঠিত হৈছে য'ত ভাৰতৰ অসাধাৰণ পৰিৱৰ্তনশীল যাত্ৰা উদযাপন কৰা হ'ব লগতে এই সন্মিলনে ভৱিষ্যতৰ অপৰিসীম সম্ভাৱনাকো স্বীকৃতি দিব 19 আৰু 20 মাৰ্চত নতুন দিল্লী CNN News18 মাৰ্কি লিডাৰশ্বিপ কনক্লেভ ৰাইজিং ভাৰত সামিট 2024 চতুৰ্থ সংস্কৰণ অনুষ্ঠিত হৈছে এই অনুষ্ঠানৰ প্ৰধান বক্তাসকলৰ ভিতৰত উপস্থিত থাকিব নৰৱেৰ কূটনীতিক আৰু প্ৰাক্তন ৰাজনীতিবিদ এৰিক সুলহেই 2024 চনৰ ডিচেম্বৰৰ ভিতৰতে বজাৰলৈ আহিব মেড ইন ইণ্ডিয়া চিপ মঙলবাৰে CNN News18ৰ ৰাইজিং ভাৰত সামিট 2024ত অংশগ্ৰহণ কৰি কথা জনালে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে দেশবাসীক দিলে আন এক আশাৰ খবৰ মন্ত্ৰীগৰাকীয়ে CNN News18ৰ অনুষ্ঠান ৰাইজিং ভাৰতত বুলেট ট্ৰেইন মুকলি কৰাৰ কথা প্ৰকাশ কৰিছে দেশৰ প্ৰথমখন বুলেট ট্ৰেইনৰ সেৱা কেতিয়াৰ পৰা আৰম্ভ হ'ব সেই কথা জনায় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে 2026 চনত ভাৰতত বুলেট ট্ৰেইন মুকলি কৰা হ'ব ৰাইজিং ভাৰতৰ কাৰ্যসূচীত অংশ লৈ কেন্দ্ৰীয় ৰেল মন্ত্ৰীগৰাকীয়ে কয় 2 বছৰৰ পিছত বুলেট ট্ৰেইন দিশত বাস্তৱত পৰিণত হ'ব এই অনুষ্ঠানত ভাৰতীয় ৰেলৱেত
আহিবলগীয়া পৰিৱৰ্তনৰ বিষয়ে ৰেল মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তত হোৱা এক সংঘৰ্ষত চাৰি নক্সাল সন্ত্ৰাসবাদী নিহত। মহাৰাষ্ট্ৰৰ তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে এটা AK-47 ৰাইফল, এটা কাৰ্বাইন, দুটাকৈ হস্তনিৰ্মিত পিষ্টল আৰু বহুসংখ্যক আপত্তিজনক নথি পত্ৰ। মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তৰ ৰেপানপল্লীৰ 5 কিলোমিটাৰ দক্ষিণ পূব দিশত সংঘটিত হৈছে সংঘৰ্ষ। নক্সালবাদীৰ এটা বৃহৎ দলে অৱস্থান লোৱা গম পাই আৰক্ষী আৰু CRPFএ চলাইছিল অভিযান। নক্সালৰ দলটোৱে কলামাৰ্কা পাহাৰৰ ওপৰত অৱস্থান গ্ৰহণ কৰিছে। মহাৰাষ্ট্ৰ, তামিলনাডু আৰু কেৰালাত প্ৰধানমন্ত্ৰী মোদীয়ে বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ লগতে ভাষণ প্ৰদান কৰে কেইবাখনো নিৰ্বাচনী সভাত। কেৰালাৰ পাল্লাকাৰ লোকসভা সমষ্টিত প্ৰচাৰ অভিযান চলায় প্ৰধানমন্ত্ৰীয়ে। মহাপথৰ অবৈধ দুৰ্গস্বৰূপ কেৰালাত এইবাৰ বিশেষ গুৰুত্ব প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। বিগত 3 মাহত 5 বাৰকৈ কেৰালা ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীয়ে। ইফালে তামিলনাডুৰ চালেম লোকসভা সমষ্টিত ৰোড শ্ব' আৰু নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী। হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং সাইনীয়ে পুৱাই পঞ্চকুলাৰ গুৰুদ্বাৰা শ্ৰী নাদা চাহাবত সেৱা জনাই চলালে নিৰ্বাচনী প্ৰচাৰ। আম্বালাৰ বিজেপিৰ প্ৰাৰ্থী বান্তু কাটাৰিয়াৰ হৈ এক ৰেলীৰ যোগেদি নিৰ্বাচনী প্ৰচাৰ চলালে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। দাক্ষিণাটৰ ছুপাৰষ্টাৰ মোহনলালাক দেখিবলৈ পোৱা গ'ল তিৰুমালা তিৰুপতি মন্দিৰত। মঙলবাৰে পুৱাই ছুপাৰষ্টাৰগৰাকীৰ পৰিয়ালৰ মংগল কামনা কৰি নেদেখাজনৰ ওচৰত সেৱা লোৱা দেখিবলৈ পোৱা গ'ল। ইজৰাইলৰ শিফা হস্পিতালত নগদ ধন উদ্ধাৰ। ইজৰাইলী প্ৰতিৰক্ষা বাহিনীৰ দাবী, শিফা হস্পিতালৰ ভিতৰৰ বিদ্ৰোহী সংগঠন হামাছে আহতসকলৰ বাবে আগবঢ়াইছে ধন। উল্লেখ কৰিব পাৰি যে বিদ্ৰোহী সংগঠনটোৱে ইজৰাইলত কেইবাবাৰো আক্ৰমণ কৰাৰ অভিযোগ উঠিছে। ধ্বংসজোপৰ পৰিণত গাজা চহৰখনত এতিয়া অৱৰ্ণনীয় পৰিস্থিতিয়ে দেখা দিছে। সংবাদ মাধ্যমৰ কেমেৰাত বন্দী হোৱা দিকনমানি শিশুৱে হাতত খেলনা সামগ্ৰী লৈ নিজৰ পিতৃ মাতৃ বিচাৰি ফুৰাৰ এক ভিডিঅ'ই আৱেগিক কৰি তুলিছে প্ৰত্যেকজন দৰ্শককে। পেলেচাইনৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰিলে ইজৰাইল সেনাবাহিনীয়ে। গাজাস্থিত আল শিফা হস্পিতালত হোৱা আক্ৰমণৰ সময়ত সাংবাদিকৰ দলটোৱে ঘটনাস্থলীত উপস্থিত হৈ ভিডিঅ' সংগ্ৰহ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰিছে ইজৰাইল সেনাবাহিনী। আৰু ইয়াৰ লগতে সামৰিছে দুটা সংবাদ। নমস্কাৰ।